স্পৰ্টছ এতিয়া কেৱল মাত্ৰ এটা মনোৰঞ্জন নহয়, স্পৰ্টছে আমাৰ এটা কেৰিয়াৰ গঢ় দিব পাৰে। গতিকে মই আদিবাসী ছাত্ৰসন্থাক ধন্যবাদ জনাইছোঁ যে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মাজত থকা যিসমূহ প্ৰতিভা, সেই প্ৰতিভাসমূহ বিকাশ কৰিবৰ কাৰণে এনেকুৱা ধৰণৰ গ্ৰাম্যাঞ্চলত বাগিচাৰ মাজত তেওঁলোকৰ মাজত এটা কম্পিটিটিভ এটিটিউড সৃষ্টি কৰিবৰ কাৰণে প্ৰয়াস কৰিছে। মই ভাবোঁ এই ধাৰা আমি সকলোৱে অব্যাহত ৰাখিব লাগে। আদিবাসী ছাত্ৰসন্থাৰ প্ৰতিষ্ঠাপক সভাপতি জাষ্টিন লাক্ৰা ডাঙৰীয়াৰ সোঁৱৰণত এখনি ফুটবল টুৰ্ণামেণ্ট আদি আয়োজন কৰিছে। আজি প্ৰথম দিন, ক্ৰীড়াৰ জৰিয়তে আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ মনৰ মাজত এটা প্ৰতিযোগিতামূলক পৰিৱেশ আমি নিৰ্মাণ কৰিবই পাৰোঁ। ভূপেন দাই গীতৰ মাজেদিয়ে গাই গৈছে যে পৃথিৱী এক ক্ৰীড়াংগন, ক্ৰীড়া হ'ল শান্তিৰ প্ৰাংগন। আৰু সমান্তৰালভাৱে ক্ৰীড়াই আজি বিশ্ব জয় কৰিছে, ক্ৰীড়াৰ জৰিয়তে যে বিশ্ব জয় সম্ভৱ সেই কথা আমাৰ খেলুৱৈসকলে প্ৰমাণ কৰিছে। আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই খেলো ইণ্ডিয়া, খেলোগী তো খিলেগী, এই যি ধাৰণা এটা সৃষ্টি কৰিলে, তাৰ কাৰণে আমাৰ নিউ জেনেৰেশ্যন যথেষ্ট ইনস্পায়াৰ হৈছে। তাৰ কাৰণে আমাৰ অসমেও আজি অলিম্পিক, এছিয়ান গেমছ ইত্যাদিসমূহত আমাৰ সফলতাৰে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছে। আৰু অন্যহাতে আমাৰ চৰকাৰেও ক্ৰীড়াত যথেষ্ট মনোনিৱেশ কৰিছে। সমগ্ৰ অসমত ৫০ কোটি টকাৰে এখন ডিষ্ট্ৰিক্ট ষ্টেডিয়াম, 40টা বিধানসভা সমষ্টিত আমি 10 কোটি টকা ব্যয় সাপেক্ষে একোখন ষ্টেডিয়াম নিৰ্মাণ কৰি ক্ৰীড়াৰ ইনফ্ৰাষ্ট্ৰাকচাৰ নিৰ্মাণ কৰিবৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই উদ্যোগ গ্ৰহণ কৰিছে। আৰু সমান্তৰালভাৱে আমাৰ নেশ্যনেল গেমছত পদক প্ৰাপ্ত সকলো লোকক, সকলো আমাৰ খেলুৱৈক স্পৰ্টছ পেঞ্চন দিয়াৰ কাম আৰম্ভ কৰিছে। এইটো খুব ডাঙৰ কথা। স্পৰ্টছ পেঞ্চন আগতে বয়সস্থ লোকসকলক দিয়া যায়, কিন্তু এতিয়া কোনোবা এজন ষ্টুডেণ্টে, কোনোবা এজন খেলুৱৈ যদি নেশ্যনেল গেমছত ব্ৰঞ্জ হয়, চিলভাৰ হয় বা গ'ল্ড হয়, তেতিয়া তেওঁক স্পৰ্টছ পেঞ্চন দিয়া যায়, যাতে তেওঁ খেলত আৰু অধিক আত্মপ্ৰকাশ কৰিব পাৰে। লাভলীনা বৰগোহাঁই আজি DSP দিয়া হৈছে, নয়নমণি শইকীয়াক আজি DSP দিয়া গৈছে। ঠিক তেনেধৰণে কেইবাগৰাকীও বক্সাৰক আমাৰ চৰকাৰৰ চাকৰি তেখেতলোকক মকৰ কৰা হৈছে। গতিকে